নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো স্পোকেন ইংলিছৰ এটা গুৰুত্বপূৰ্ণ ষ্ট্ৰাকচাৰৰ বিষয়ে যিবোৰ বাক্যৰ দ্বাৰা আমি আমাৰ ডেইলি লাইফত প্ৰায়ে কৈ থাকিব লগা হয় যে মই ৰুমটো সাফ কৰি থাকিব লগা হৈছে বা তাই ভাত ৰান্ধি থাকিব লগা হৈছে বা মই কিবা এটা কাম কৰি থাকিব লগা হৈছিল এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি ইংৰাজীত ক'বলৈ যাওঁ আমি কেনেদৰে ক'ব পাৰো আশা কৰো আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজিব পাৰিব এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ক'ব পাৰো আৰু আপোনালোকেও আপোনালোকৰ ডেইলি লাইফত এনে ধৰণৰ বাক্যবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব সো আহক এটা টপিকটো ডিসকাস কৰো এই কনসেপ্টটো জানিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব যে আমি হ্যাভ টু কেনেকুৱা সিচুৱেচনত ব্যৱহাৰ কৰো আমি প্ৰেজেন্টত হ্যাভ টু বা হ্যাজ টু ব্যৱহাৰ কৰো পাষ্টত হ্যাড টু ব্যৱহাৰ কৰো মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক হ্যাভ টুৰ বিষয়ে আভাস দি দিবলৈ যত্ন কৰো সো মই যদি এটা বাক্য কওঁ যে আই হ্যাভ টু গো দেয়াৰ আই হ্যাভ টু গো দেয়াৰ এই বাক্যটো যেতিয়া মই কম তেতিয়া আপোনালোকে এই বাক্যটোৰ দ্বাৰা কি বুজিব পাৰিলে সো মই কলো যে আই হ্যাভ টু গো দেয়াৰ মানে মই তালৈ যাব লাগিব বুলি কওঁতে মই কলো আই হ্যাভ টু গো দেয়াৰ মই তালৈ যাব লাগিব যদি মই এই যেটো আই সাবজেক্ট ললো এই আই সাবজেক্টৰ হলনি মই যদি কোনো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লওঁ মই যদি কওঁ সি তেতিয়া মই ক'ব লাগিব সি হ্যাজ টু গো দেয়াৰ তাই তালৈ যাব লাগিব এনে ধৰণে কম যদি আমি এই বাক্যবোৰ পাষ্টত ক'ব লগা হয় মই তালৈ যাব লগা হৈছিল তাই তালৈ যাব লগা আছিল তাই ৰুমটো সাফ কৰিব লগা হৈছিল এনে ধৰণে যদি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগে এই হ্যাভ বা হ্যাজ আমি যেটো ব্যৱহাৰ কৰিলো এই হ্যাভ টু বা হ্যাজ টুৰ হলনি আমি সিম্পলি হ্যাড টু কৰি দিলে আমাৰ বাক্যটো পাষ্টলৈ গুচি যাব আমি ক'ব পাৰো যে সি হ্যাড টু গো দেয়াৰ তাই তালৈ যাব লগা হৈছিল বা আই হ্যাড টু গো দেয়াৰ মই তালৈ যাব লগা হৈছিল আই হ্যাড টু মিট হিম মই তেওঁক লগ কৰিব লগা হৈছিল আই হ্যাড টু বাই এ পেন মই এটা কলম কিনিব লগা হৈছিল এনে ধৰণে আমি পাষ্ট আৰু প্ৰেজেন্টত হ্যাভ টু হ্যাজ টু হ্যাড টু ব্যৱহাৰ কৰো এই কনসেপ্টৰ বিষয়ে আপোনালোকে নিশ্চয় জানে সো এতিয়া আমি এনে ধৰণৰ বাক্যবোৰ কেতিয়াবা আমি কন্টিনিউয়াছত ক'ব লগা হয় আমি কেনেদৰে কন্টিনিউয়াছত কম আমি যেতিয়া ক'ব লগা হয় যে আই হ্যাভ টু গো দেয়াৰ এই বাক্যটো যদি মই কন্টিনিউয়াছত ক'ব লগা হয় মই কি বুলি কম মই ক'ব লাগিব যে মই তালৈ গৈ থাকিব লগা হৈছে মই ৰুমটো সাফ কৰিব লাগিব আই হ্যাভ টু ক্লিন দা ৰুম এই বাক্যটোকে মই আপোনালোকক কন্টিনিউয়াছ কৰি দেখাম আই হ্যাভ টু ক্লিন দা ৰুম এই বাক্যটো চাওক মই ৰুমটো সাফ কৰিব লাগিব এই মুহূৰ্তত আপুনি ৰুমটো সাফ কৰি আছে আৰু আপোনাক মই সুধিছো আপুনি কি কৰি আছে এই ৰুমটো সাফ কৰি থাকিব লগা হৈছে এই ৰুমটো সাফ কৰি থাকিব লগা হৈছে বুলি কওঁতে আপুনি মোক কেনেদৰে বাক্যটো ক'ব তাৰ বিষয়ে জানিম এই এক্সাম্পলটোৰ সহায়ত সো আহক এতিয়া এক্সাম্পলটো চাওঁ এতিয়া আপোনালোকে স্ক্ৰিনত বাক্যটো দেখিবলৈ পাইছে কি কৈছে আই হ্যাভ টু ক্লিন দা ৰুম মানে মই ৰুমটো সাফ কৰিব লাগিব বুলি কৈছো মই যদি এই বাক্যটো এতিয়া কওঁ মই ৰুমটো সাফ কৰি থাকিব লগা হৈছে প্ৰেজেন্ট কন্টিনিউয়াছত ক'ব লগা হয় তেতিয়া আমি কি কৰিব লাগে এই হ্যাভ টুটো আমি হ্যাভিং টু কৰিব লাগে আমি কেনেদৰে হ্যাভিং টু কৰিম বা পাষ্টত কেনেদৰে কম গুটেখিনি কনসেপ্ট বুজিবলৈ যত্ন কৰিম সো আপুনি সব কি ক'ব প্ৰথমতে আই আছে আই ব্যৱহাৰ কৰিব আই হ্যাভ টু আছে ন তেতিয়া আপুনি প্ৰেজেন্ট কন্টিনিউয়াছত আমি কি ব্যৱহাৰ কৰো এম ইজ আৰ বি ভাৰ্ব ব্যৱহাৰ কৰো তেতিয়া আই লগত সদায় এম ইউজ হ'ব আপুনি ক'ব আই এম ক'লে তাৰ পিছত এই হ্যাভ টুটো আপুনি হ্যাভিং টু কৰি দিয়ক আপুনি ক'ব পাৰে যে আই এম হ্যাভিং টু কি কৰি থাকিব লগা হৈছে আই এম হ্যাভিং টু ক্লিন দা ৰুম সো আপোনালোকে যেনে ধৰণে আছে বাক্যটো তেনে ধৰণে ব্যৱহাৰ কৰক ক্লিন দা ৰুম এনে ধৰণে আমি বাক্যটো কন্টিনিউয়াছত ক'ব পাৰো আমি কলো যে আই এম হ্যাভিং টু ক্লিন দা ৰুম মই ৰুমটো সাফ কৰি থাকিব লগা হৈছে যদি মই এই আইৰ হলনি মই যদি বেলেগ কাৰোবাৰ কথা কওঁ মই যদি কওঁ যে তাই ৰুমটো সাফ কৰি থাকিব লগা হৈছে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি ক'ব লাগিব সি ইজ আপোনালোকে ব্যৱহাৰ কৰিব সি ইজ having to clean the room বাকি সেন্টেন্স একেই থাকিব মাত্ৰ আমি এই বি ভাৰ্বটো হে পৰিৱৰ্তন কৰিম আমি বি ভাৰ্বটো পৰিৱৰ্তন কৰি বাক্যটোৰ সাবজেক্ট অনুসৰি বি ভাৰ্বটো পৰিৱৰ্তন কৰি থাকিলে আমাৰ সেন্টেন্সখিনি পৰিৱৰ্তন হৈ গৈ থাকিব এতিয়া সব এই বাক্যটো যদি মই পাষ্টত ক'ব লগা হয় যে মই আপোনাক কৈছো যে আপুনি মোক যোৱাকালি লগ কৰিবলৈ অহা কথা আছিল কিয় নাহিল মই ৰুমটো সাফ কৰি থাকিব লগা হ'ল আপুনি পাষ্টত কামটো কৰি আছিল মানে আপোনাৰ কামটো চলি আছিল বুলি ক'লে তেতিয়া আপুনি কি কৰিব এই যেটো বি ভাৰ্ব আছে আমি যেটো বি ভাৰ্ব ইউজ কৰিছো এই বি ভাৰ্বটোৰ পাষ্ট ফৰ্ম ব্যৱহাৰ কৰি দিলে আপোনাৰ বাক্যটো পাষ্ট কন্টিনিউয়াছ হৈ যাব আপুনি ক'ব লাগিব আই ওয়াজ বাকি সেন্টেন্স বাকি আপুনি যে হেডিং টু ক'ব বা হেড টু ক'ব এনেকুৱা নহয় যেতিয়া আপুনি বি ভাৰ্ব ইউজ কৰিব প্ৰত্যেকটো সাবজেক্টৰ লগতে হ্যাভিং টুৱে ব্যৱহাৰ হ'ব তেতিয়া আপুনি ক'ব লাগিব আই ওয়াজ হ্যাভিং টু
ক্লিন দ্য ৰুম বাকি সেন্টেন্স একেই থাকিব I was having to clean the room মই ৰুমটো সাফ কৰি থাকিব লগা হৈছিল এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো এইখিনিলৈকে আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিলে এতিয়া ধৰক কোনোবা এজনী ছোৱালীয়ে কৈছে কোনোবা এজনী ছোৱালীৰ কথা মই সুধিলো তাই কি কৰি আছে তাই আপুনি কৈছে তাই চাহ বনাই থাকিব লগা হৈছে তাই চাহ বনাই থাকিব লগা হৈছে তেতিয়া আপুনি কি ক'ব she present continuous কৈছে is having to so she is having to কম বা আমি has to কম এনেকুৱা নহয় যেতিয়া is am is are was were ব্যৱহাৰ হৈ যাব তাৰ পিছত আমি having to ব্যৱহাৰ কৰিব লাগিব she is having to কি কৰিব লগা হৈছে চাহ বনাব লগা হৈছে তেতিয়া আপুনি toৰ পিছত যেটো ভাৰ্ব আহিব toৰ পিছৰ ভাৰ্বটো হঠাৎ বেস ফৰ্মত ব্যৱহাৰ কৰিব আমি কৈছা she is having to make tea এনে ধৰণে আমি ক'ব পাৰো she is having to make tea তাই চাহ বনাই থাকিব লগা হৈছে ঠিক আছে আপুনি যদি পাষ্টত কয় তাই চাহ বনাই থাকিব লগা হৈছিল এই is to simply pass কৰি দিয়ক আপোনাৰ বাক্যটো পাষ্টলৈ গুচি গল isৰ past form ব্যৱহাৰ কৰক আপুনি ক'ব পাৰে যে she was having to cook food তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো I am having to move this floor মই এই ৰুমটো ফ্লোৰখন মুছি থাকিব লগা হৈছে মই যদি পাষ্টত কওঁ I was having to move this floor মই ৰুমটো মুছি থাকিব লগা হৈছিল ঠিক তেনে ধৰণে আমি ক'ব পাৰো I am having to cook food মই ভাত ৰান্ধি থাকিব লগা হৈছে মই যদি পাষ্টত ক'ব লগা হয় I was having to cook food এনে ধৰণে আপোনালোকে অতি সহজে having to ব্যৱহাৰ কৰি have to বাক্যখিনি আপোনালোকে কন্টিনিউয়াছত ক'ব পাৰে আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে আমি having to কেনেদৰে কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰি সকলোৰে মাজত শেয়াৰ কৰি যাব আপোনালোকে ভিডিওবোৰ লাইক কৰি না যায় আৰু চেনেলটো সাবস্ক্ৰাইব কৰি লব আপোনালোকে এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ বিভিন্ন টপিক এই চেনেলটোৰ মাধ্যমেৰে শিকি থাকিব পাৰিব Thank you for watching this video. Have a nice day.